কথা জাল পাছিলং মাগৰ শিঙি লাগে আজিকালি দেখোন কিবা ধুৰা হাবৰ পেঙে লাগে দিনে সলনি হল ডাঙৰ মাছ লাগক বুলি এইটো পাতিলং কিবা ধন চেণ্ডেল অলপ প্লাষ্টিকৰ বটল আহে কমাই নলং দে গুৰুটো পলাই গেল মই ইমান বিচাৰিলো মই ক'তো নাপালো পলাই গেলি কি হ'ব মানুহ গেলি এতিয়া কি বুলি ক'ব এতিয়া কি বুলি ক'ব মোৰ বিৰাট চিন্তা লাগিছে চাহা কোটা বিচাৰিছো মই ক'তো বিচাৰি পোৱা নাই ক'ত বা গেলহি এতিয়া এতিয়া কি মোৰ ৰাতি ক'ত যাব ৰাতি কেনেকৈ দেখা পাবহি মাজে মাজে দিব লাগব না দাড়ি আৰু কমা বুলি কয় না কম দে এতিয়া পিছে কত যা তই মই এতিয়া আমাৰ ডোমৰা গৰুটো বিচাৰি যাম কমা যদি মই নাপাং আৰু ঘৰত গুচি হিম দাড়ি তই যদি মোৰ লগত যাৱা যাওঁ কমা একেলগে গৰুটো বিচাৰিব পাৰিম দাড়ি যাবি নে পিছে দাড়ি সেই তেৰে পাগলৈ হৈ গ'ল নেকি সি পাগলা নিচিনা কথা কৈ আছা হে মই নাযাওঁ যা তই যা হয় নেকি চাহ পিছে কমা পিছে মই একলা বিচাৰি যাওঁ দে দাড়ি হে তেৰে দাড়ি কমা কি বস্তু বুজা নাপালা খালি কথা পাতি দাড়ি কমা দাড়ি কমা দাড়ি কমা কৈ থাকে দেখোন সেইটোৰে পাগল হ'ল নেকি ক'বাই নালাগ দে তাৰ মাথাত গোবৰ আছে নে কি আছে সেইটোৰে মই কৈছোঁ দাড়ি কমা সি দেখোন খালি দাড়ি কমাই কৈয়ে থাকে বান্দৰটো তই কি আৰু কথা মূৰা মূৰা দাড়ি আৰু কমা লগাই লগাই কথা কৈছ নহয় মই এনেকে নতুনকে কোৱা আৰম্ভ কৰিছো কমা চাহাবে মোক শিকাই দিছে কবা দাড়ি চাহাবে শিকাইছে কি যে হব মমাই দৰে ন আৰু তোক কি ভাষা বহিকালে এনেকে মানুহে কথা পাতে নেকি মই কিবা মানুহ নহয় নেকি কমা মই দেখোন কৈ আছো দাড়ি কমা আচলতে তই সঁচাকৈয়ে বৰ জধামুখ বুজিছ মমাই দৰে চাগে তোক বেলেগ কিবা এটা ক'লে আৰু তই বেলেগ কিবা এটা বকি আছ হয়নে নাই মই ঠিকে শুনা পাইছো চাহাবে গুচি নহয় কমা দাড়ি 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 কমা হেই কি দাড়ি দাড়ি কমা কমা কৰি আছো মমাই দৰে যে তোক কি বহিকালে নহয় মই মমাই দৰে সুধিব লাগিব ৰ তোক কি ভাষা শিকালে ৰ মই দেৰি নকৰ বহুত দেৰি হৈ গ'ল মই যাবা হে ভগৱান কি পাহৰি গৈছিলো নহয় কি পাহৰিলি দাড়ি কমা কবা টেনচন ছাৰ দাড়ি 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 কমা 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 তই য'ত লুকাই লৈ লুবি দে মই যাং দে দাড়ি কি যে হ'ব এই অকৰাটোৰ লগত ই যে অকৰা অকৰাই বেঙেৰাও বেঙেৰাই বুজিছনে কি যে দাড়ি কমা দি দি কথাবোৰ কৈছে কি হ'ব তাৰ লগত বুজিছ সি কেইদিন বতৰটো ইমান বেয়া হাল দেখিনি শুকাবলৈ ৰ'দত দিছিলো একদমেই শুকোৱা নাই অলপমান কাটি কাটি দিলি শুকাব নেকি তুমি কেষ্টিকে আহিছা দেখোন কি ক'লি নহয় মই যে তোক মাত দিছো দাড়ি দাড়ি কাৰ দাড়ি ঐ হে মোৰ দাড়ি নহয় মই নে কি জানো দাড়ি কমা মানে কি দাড়ি কমা এইগিলা কি কথা কৈ আছা ঐ তই তোৰ মাথাটো গৰম হৈছে নেকি মাথাও গৰম হোৱা নাই কমা কথা এটা সুধবৰ কাৰণেহে মই আছো দাড়ি কিনো উল্টা পুল্টা কথা কৈ আছা ঐ তই ই দাড়ি কমা এইগিলা কোনে শিকাইছে তোক হে চাহাবে শিকাইছে হে কমা চাহাবে শিকাইছে ৰচোন ৰ তোৰ চাহাবক মই সুধিম কি দাড়ি কমা শিকাইছে তোক পিছে কি কথা সুধিবা আহিছিলিনো তই নহয় আমাৰ কোঠাল গাছত যে কোঠাল লাগছি কমা চিংব পাৰিম নেকি তাকে সুধবা খুজছো পোকা পোকা যেন লাগছি দাড়ি কমা হ্যাঁ কোঠাল খাবি নেকি তই পিছে ৰচোন ৰ কি তাৰ এখন ভাত খোৱাৰহে সময় হৈছে কোঠাল খালি ভাত কেনেকৈ খাবিনো তই চাহাবে দেখোন ভাত খোৱাৰ আগতে মোক খাবা দিছিলে কমা সেইকাৰণে ভাত খোৱাৰ আগতে খাবা খুজছো দাড়ি অ তাৰ মানে যোৱাবাৰ যি তই কোঠাল খাইছিলি সেইটো কথা পাহৰাই নাই যা যা খাই লগে যা সঁচাই কৈছা না মেম চাহাব কমা সঁচাই খাবি তো যা খাগে যা মই কিন্তু দুটা খাম দাড়ি এই যেইটা খা সেইটা খাবি যা যা খাইগে যা আৰু কিন্তু গুটি চুটি খাম মই কমা দাড়ি গুটি খা কোঠাল খা খাগে যা মোৰ আগত কৈ নাথাকিবি খোৱাটো খাটাঙে দাড়ি কমা যাও তই মানুহ তুইনো কি দাড়ি কমা শিকাইছিয়া মোৰ মূৰটোৱে গৰম কৰি দিব
হেই কি কাম করিবা ওলাইছিল কি কথা গিলা কবা হেহি।